Hello everyone, মই নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো। তো আজি চুলিত লগাম নাৰিকলৰ তেল আৰু তেল লগোৱাৰ পিছত মই দিম গৰম পানী ভাপ দিম, মানে গৰম পানী খেক দিম চুলিত। তেতিয়া চুলিখিনি বহুত বেছি আৰাম পায় আৰু ঠাণ্ডা দিনত বহুতৰে উফি হয় চুলিত। তো মোৰো অলপ চলপ উফি হৈছে, সেইটো কাৰণে ভাবিছোঁ আজি নাৰিকলৰ তেল লগাওঁ, যেহেতু টাইম পাইছোঁ। নাৰিকলৰ তেল লগাই তাৰপিছত গৰম পানী খেক দিম চুলিখিনি, তেতিয়া বহুত বেছি আৰাম পায় আৰু উফিৰ সমস্যাও নাইকিয়া হয়। আপোনালোকেও যদি মোৰ দৰে ঠাণ্ডা দিনত কাৰোবাৰ উফি হয়, তেতিয়াহ'লে আপোনালোকেও এনেধৰণে নাৰিকলৰ তেল লগাই গৰম পানী ভাপ দিব পাৰে। কাৰণ আমি পাৰ্লাৰত গৈ ষ্টিম লোৱাতকৈ আমি ঘৰতে অইল মাছাজ কৰি, নাৰিকল তেল দি অইল মাছাজ কৰি হট ৱাটাৰ ষ্টিম ল'ব পাৰোঁ, হয়নে নহয় বাৰু? পইচাও বাচিব আৰু কাৰেণ্টৰ মানে কি ষ্টিম ল'বও নালাগে। নেচাৰেল ষ্টিম হয় এইটো, যিহেতু আমি গৰম পানী ষ্টিম দিম। এপিনে মই গৰম পানী বনাই আছোঁ আৰু গৰম পানী তো সেইপিনে গৰম পানীখিনি গৰম হৈ আছে। গৰম হৈ থকালৈকে মই অইল মাছাজখিনি কৰি লওঁ। ঠাণ্ডা দিনত যে নাৰিকলৰ তেল একদম ইমান গোট মাৰি থাকে, পূৰা গোট মাৰি আছে। এতিয়া এই নাৰিকলৰ তেলটো গলাব হ'লে মই এটা কাম কৰিম, কাৰণ পূৰা গোট মাৰি আছে, কেনেকৈ লগাম হয়নে নাই? তো মই এটা কাম কৰিম, এই যে মই গৰম পানী বনাই আছোঁ, এই তেলৰ বটলটো পানীটো গৰম কৰি আছোঁ, গৰম পানীত এনেধৰণে ডুবাই দিম। তেতিয়া তেলখিনি পটককৈ গলি যাব আৰু মই লগাব পাৰিম চুলিত। গলিছে অলপ, তো এতিয়া তেলখিনি গলাই ল'লোঁ, গৰম পানীত সোমাই দিলোঁ, তো গলি গ'ল তেলখিনি। এতিয়া তেলটো গলি গ'ল গৰম পানীত সোমাই দিয়াৰ কাৰণে। এতিয়া মই অইল মাছাজখিনি ফাৰ্ষ্ট কৰি লওঁ, তাৰপিছত হট ৱাটাৰ ষ্টিম দিম। তেতিয়ালৈকে পানীখিনিও ভালকৈ গৰম হৈ যাব। ভালকৈ মানে বহুত বেছিও গৰম কৰিব নালাগে, যিমানখিনি আপোনালোকে নিজে সহ্য কৰিব পাৰে মূৰত সিমানখিনি গৰম কৰিব। এনেধৰণে চুলিবোৰত ভাগ কৰি কৰি লগাব লাগে, তেতিয়া চুলি গুৰটোত লাগি যায় তেলখিনি ভালকৈ। তেলখিনি হাতত উলিয়াই লৈছোঁ। হাতত উলিয়াই লোৱাৰ পিছত এনেধৰণে আঙুলিৰে এই গুৰটোত এনেধৰণে লগাই লগাই দিব লাগে চুলিখিনি। তাৰপিছত মাছাজ কৰি দিলেই হ'ল, গোটেইখিনিতে তেতিয়া লাগি যাব। তো এতিয়া গোটেইখিনি চুলি গুৰটোত লগাই ল'লোঁ আৰু অলপ এয়া হাতত লৈছোঁ আগটোত, চুলি আগটোত লগাবৰ কাৰণে। তো এতিয়া তেলখিনি লগা হৈ গ'ল আৰু 5 মিনিট বা 7 মিনিটমান এনেধৰণে মাছাজ কৰিম চুলি গুৰটো। তাৰপিছত গৰম পানী ভাপ দিম। এতিয়া হৈ গ'ল মোৰ 7 মিনিটমান মাছাজ কৰিলোঁ মই, 7-8 মিনিট। তেতিয়া মাছাজ কৰা হৈ গ'ল আৰু এতিয়া গৰম পানীখিনি এটা বাচনত লৈ লওঁ। এতিয়া গৰম পানীখিনি পূৰা ধোঁৱা ওলাই আছে আৰু এখন কটনৰ কাপোৰ লৈছোঁ, গামোচা 4 ভাগ কৰি লৈছোঁ। টাৱেল হ'লে বেছি ভাল হয়, ডাঠ টাৱেল হ'লে, কিন্তু এখন তিতা হৈ আছে যিহেতু, সেইটো কাৰণে মই এই গামোচাখনকে 4 ভাগ কৰি লৈ লৈছোঁ। আৰু এতিয়া গৰম পানীত তিতাম আৰু খেক দিম চুলিত।
পানীখিনি অলপ বেছিয়ে গৰম হৈছে, লাৰিব পৰা নাই। ইমানো গৰম কৰি ল'ব নালাগে, যিমানখিনি সহ্য কৰিব পৰা যায় সিমানখিনিহে গৰম কৰি ল'ব লাগে। ধোঁৱা ওলাইছে পুৰা। এনেধৰণে অইল মাছাজ কৰি হট ৱাটাৰ ষ্টিম দিলে আমাৰ চুলিখিনি বহুত বেছি আৰাম পায়, গুৰটো মজবুত হয় আৰু উফিৰ সমস্যাটো নাইকিয়া হয়। তো আপোনালোকৰ যদি ঠাণ্ডা দিনত এনেধৰণে উফিৰ সমস্যা হয়, এই টিপছটো আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব আৰু কেনেকুৱা পালে জনাব। আৰু এনেধৰণে কৰাৰ পিছত চুলিখিনি লগতে চেম্পু কৰি দিব নালাগে। 4 ঘণ্টা বা 5 ঘণ্টা ৰাখি চেম্পু কৰিব পাৰে, যদিহে এদিনতে কৰিম বুলি ভাবে। আৰু মই আজি চেম্পু নকৰোঁ, অহা কাইলৈ চেম্পু কৰিম, যিহেতু আজি তেলখিনি লগাইছোঁ, গতিকে অহা কাইলৈ চেম্পু কৰিম। এতিয়া মই এনেধৰণে গৰম পানীখিনি গৰমটো থকালৈকে দিয়ে থাকিম। আৰু গোটেইখিনি যদি দেখুৱাব যাওঁ তেতিয়াহ'লে ভিডিঅ'টো বহুত বেছি দীঘল হ'ব। আপোনালোকেও এনেধৰণে কৰিব পাৰিব যদিহে আপোনালোকৰ ঠাণ্ডা দিনত উফি হয়। উফি নহ'লেও আমি যেতিয়া অইল মাছাজ কৰি হট ৱাটাৰ ষ্টিম দিওঁ তেতিয়াহ'লে আমাৰ চুলিখিনি বহুত বেছি আৰাম পায়, গুৰটো মজবুত হয় আৰু লগতে উফিৰ সমস্যা নাইকিয়া হয়। গতিকে আপোনালোকেও এই টিপছটো ব্যৱহাৰ কৰি চাব পাৰিব। আৰু যদি ভাল পায় কমেণ্টত জনাব। মই মাজে মাজে কৰিয়ে থাকোঁ, আগতেও এদিন ভিডিঅ' দিছোঁৱেই মই হট ৱাটাৰ ষ্টিম দিয়া। তো আজিও আকৌ দিলোঁ। আৰু এতিয়া মই এনেধৰণে ষ্টিমটো দি লওঁ চুলিখিনিত, যেতিয়ালৈকে পানীখিনি গৰমটো থাকে তেতিয়ালৈকে দিয়েই থাকিম। তো গোটেইখিনি দেখাব গ'লে ভিডিঅ'টো বহুত বেছি দীঘল হ'ব, তাৰ কাৰণে ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ। আশা কৰিছোঁ ভিডিঅ'টোৰ পৰা আপোনালোকে কিবা এটা হ'লেও শিকিব পাৰিব। যদিহে ভিডিঅ'টো ভাল পাইছে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যিসকলে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। নতুন এটি ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম। আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বাই বাই, লাভ ইউ অল।